নমস্কাৰ আজি মই এটা বিশেষ প্ৰডাক্টৰ ওপৰত ডিছকাছ কৰিম যিটো সকলোৱে মানে এইটো বিচাৰি থাকে যে এইটো কেনেকৈ এক্সপৰ্ট কৰিব পাৰি বা ডকুমেণ্টেশ্যন কি হয় এই গোটেইখিনিৰ ওপৰত ডিছকাছ কৰিম গতিকে আপোনাৰ আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এতিয়া আমি অসমৰ পৰা কেনেকৈ লেমন মানে নেমুটো আমি এক্সপৰ্ট কৰিম কাৰণ ইয়াতে যিহেতু এই প্ৰডাক্টটো বহুত এভেইলেবল আছে আৰু সকলোৰে এইটো কুৱেৰী আছে যে কি কি ডকুমেণ্টেশ্যন লাগিব বা কোন কোন দেশে এই প্ৰডাক্টটো মানে লয় সেইখিনিৰ ওপৰত মানে আজি মই নলেজ দিবলৈ চেষ্টা কৰিম আৰু মই এইচ এইচ ক'ত দি দিম আৰু আপোনালোকে অন দ্য বেচিছ অফ ডেট এইচিছ ক'ত আপোনালোকে মানে এইটো অনলাইন ৰিচাৰ্ছ কৰিলে বা তেতিয়া গোটেইখিনি ডিটেইল আপোনালোকে পাই যাব এতিয়া আহক আমি ভিডিঅ'টো ডিচকাছ কৰোঁ প্ৰথমে ইয়াৰ মানে লেমনৰ এইচ এইচ ক'ডটো হৈছে জিৰ' এইট জিৰ' ফাইভ ফাইভ ট্ৰিপল জিৰ' এইচ এইচ ক'ড গতিকে এই এইচ এইচ ক'ডটো মানে বেলেগ বেলেগ আপোনাৰ বেলেগ বেলেগ হ'ব পাৰে ভেৰাইটিৰ ওপৰত কিন্তু এইটো এইচ এইচ ক'ড হয় আৰু এই এইচ এইচ ক'ডৰ ওপৰত আপোনালোকে অনলাইন ৰিচাৰ্ছ কৰিলে গোটেইখিনি ডিটেইল পাই যাব এতিয়া নেক্সট ইণ্ডিয়াই এই এই নেমু প্ৰডিউচ কৰে ছেভেণ্টি পাৰ্চেণ্ট অফ দ্য ৱৰ্ল্ড মানে ৱৰ্ল্ডৰ ছেভেণ্টি পাৰ্চেণ্ট ইণ্ডিয়াই এক্স মানে প্ৰডিউচ হয় ইণ্ডিয়া প্ৰেণ্ট মাৰ্কেটত ডিৰেক্টলি এক্সপৰ্ট কৰিব পাৰোঁ আৰু তাৰ কাৰণে আমি প্ৰচিডিঅ'ৰটো জনাতো দৰকাৰী আমাৰ ইনষ্টিটিউটত অনলাইন অফলাইন ক্লাছ হৈ আছে আপোনালোকে জইন কৰক এবাৰ জইন কৰি ল'লে আপোনালোকৰ গোটেইখিনি চিষ্টেম একে বা ডকুমেণ্টেশ্যন কি লাগিব ইটচ এণ্ড এভৰি প্ৰডাক্টৰ কাৰণে বেলেগ বেলেগ হয় গতিকে সেইখিনিৰ ওপৰত ষ্টেপ বাই ষ্টেপ নলেজ দিয়া হয় আৰু কেনেকৈ বায়াৰ চাব লাগে এইটো মষ্ট ইম্পৰ্টেণ্ট কথা সেইখিনিৰ ওপৰত জ্ঞান দিয়া হয় আৰু বায়াৰ জেনুৱ হয়নে নহয় বা ইণ্ডিয়ান এম্বেচিলে কেনেকৈ মেইল কৰিব বা কোনকেইটা ডিপাৰ্টমেণ্টত কৰিলে আপোনালোকে ৰিৱাৰ্ড পাব এই গোটেইখিনি অভাৰল মানে চিষ্টেমত শিকোৱা হয় গতিকে আহক আপোনালোকে ছিষ্টেম শিকক আৰু সকলো কাণ্ট্ৰীৰ কাৰণে সকলো প্ৰডাক্টৰ কাৰণে আপোনাৰ ছিষ্টেম একেই এতিয়া আমি আৰম্ভ কৰোঁ যে ডকুমেণ্টেশ্যন কি লাগিব বা প্ৰফিট মাৰ্জিন কিমান আছে বা এইটো ডিমাণ্ড আছেনে নাই বাহিৰত সেইখিনিৰ ওপৰত মই ডিচকাছ কৰিম বা কোনবিলাক ভেৰাইটিৰ নেমু মানে বাহিৰত এক্সপৰ্ট হয় সেইখিনিৰ ওপৰত ডিচকাছ কৰিম এই মানে নেমু কোন কোন দেশলৈ বহু মানে বহুত পৰিমাণে যায় এতিয়া নেপাল যায় ইউ এ ই যায় কুৱেইট কাটাৰ এইবিলাক কাণ্ট্ৰি গাল্ফ কাণ্ট্ৰিবিলাকত এই নেমু যায় আৰু ইউ এছ এ ইউ কে এইবিলাকতো মানে গৈ আছে গতিকে আপোনালোকে এতিয়া টাৰ্গেট মাৰ্কেটবিলাক এনেকৈ ধৰণে মানে কাণ্ট্ৰিবিলাক চিলেক্ট কৰি তাতে আপোনালোকে বায়াৰ চাব লাগিব আৰু বায়াৰ চাই সেইখিনি জেনুইন চেক কৰি আপোনালোকে এক্সপৰ্টৰ কাৰণে মানে প্ৰচি প্ৰচেছটো আগতেই ল'ব লাগিব যিহেতু ছিজন আহিলে তেতিয়া আপুনি বায়াৰ বিচাৰিলে ইমান পটককৈ নাপাব পাৰে গতিকে আপোনালোকে প্ৰচেছটো যদি আগৰ পৰা কৰি থাকে তেতিয়া যেতিয়া নেমুৰ ছিজন হয় তেতিয়া আপোনালোকে ইজিলি সেইটো এক্সপৰ্ট কৰিব পাৰিব কম্পিটিট কাণ্ট্ৰিজবিলাক বিলাক মই দি দিছোঁ স্পেইন মেক্সিকো এনেকুৱা ধৰণৰ কাণ্ট্ৰিবিলাক গতিকে তেওঁলোকেও এই প্ৰডাক্টটো মানে প্ৰচুৰ পৰিমাণে এক্সপ'ৰ্ট কৰে আৰু ইম্পৰ্টো কৰে মানে এনেকুৱা নহয় যে এক্সপ'ৰ্টেই কৰে গতিকে আমাৰ যিহেতু এই প্ৰডাক্টটো মানে গাঁৱে ভূঞে সকলোতে এভেইলেবল হয় গতিকে এই প্ৰডাক্টটোত আমি ইজিলি ভাল কোৱালিটীৰ প্ৰডাক্ট এক্সপৰ্ট কৰিব পাৰোঁ পেৰু কেনিয়া এইবিলাকলৈ মানে এই প্ৰডাক্টটো এক্সপৰ্ট হৈছে গতিকে এই কাণ্ট্ৰিবিলাকতো আপোনালোকে টাৰ্গেট কৰিব পাৰে মই ভেৰাইটিবিলাক দি দিছোঁ যে কি কি ধৰণৰ ভেৰাইটি মানে এক্সপৰ্ট হৈ থাকে গতিকে মানে ষ্টেট ৱাইজ বেলেগ বেলেগ অন্ধ্ৰপ্ৰদেশৰ পৰা মেক্সিমাম যায় তাত প্ৰচুৰ পৰিমাণে হয় আৰু এতিয়া অসমৰ পৰা যিটো নেমু যায় সেইটো নেমু টেঙা বুলি কয় সেইটো কাজি নেমু এইটো মানে বাহিৰত ডিমাণ্ড আছে গতিকে আমাৰ যিহেতু এইটো প্ৰডাকশ্যন আছে গতিকে এই কাজি নেমুৰ ওপৰত আমি কাম কৰিব পাৰোঁ কাৰণ এভেইলেবল আছে আৰু এইটো মানে গাঁৱে ভূঞে বহুত পৰিমাণে হয় গতিকে আপোনালোকে আগতে যদি আপোনালোকে প্ৰচিডিঅ'ৰ প্ৰচেছটো এক্সপৰ্টৰ শিকি লৈ এনেকুৱা ধৰণৰ প্ৰডাক্টবিলাক আপোনালোকে বাহিৰৰ মাৰ্কেটত টাৰ্গেট কৰে তেতিয়াহ'লে ইজিলি আপোনালোক ছাকচেছ হ'ব হেল্থ বেনিফিট এতিয়া আমিতো নেমুৰ হেল্থ বেনিফিট আমি ক'বই নালাগে কাৰণ ৱেইট লছ হয় বা এইখিনি আমি ক'ত মানে কেনেকুৱা ধৰণৰ মানে ভাল হয় মানে হেল্থৰ কাৰণে সেইখিনি মানে আমি ভালকৈ মাৰ্কেট ৰিচাৰ্ছ কৰি যাতে বায়েৰে আমাক কিবা কুৱেশ্যন কৰিলে আমি সেইখিনি আনচাৰ দিব পাৰোঁ গতিকে আমি প্ৰডাক্টৰ ওপৰত পূৰা ডেপথত ন'লেজ ল'ব লাগিব যে প্ৰফিট মাৰ্জিন কিমান এতিয়া প্ৰফিট মাৰ্জিন আপোনালোকে নিজে জানে যে এটা মানে ছিজনত যেতিয়া নেমু এভেইলেবল হয় তেতিয়া বহুত কমত কিনিব পাৰে আৰু সেইটো আপুনি এক্সপৰ্টত বহুত মানে আপুনি থাৰ্টি টু ফৰ্টি পাৰ্চেণ্ট প্ৰফিটত আপুনি সেইটো বিক্ৰী কৰিব ইজিলি বিক্ৰী কৰিব পাৰিব গতিকে আপোনালোকে এই বস্তুটো আগতেই প্লানিং কৰক আগতেই ছিষ্টেমটো শিকক শিকি লৈ আপোনালোকে ডকুমেণ্টেশ্যন তৈয়াৰ কৰক নেক্সট ইয়েৰ যেতিয়া এনেকুৱা ধৰণৰ মানে নেমুৰ ছিজন হ'ব তেতিয়া আপোনালোকে টাৰ্গেটেড কাণ্ট্ৰিবিলাকত বায়াৰ বিচাৰি ইজিলি আপোনালোকে এক্সপৰ্ট কৰিব যিহেতু ছাপ্লায়াৰ এভেইলেবল প্ৰডাক্ট এভেইলেবল গতিকে সেইখিনি আপুনি এক্সপৰ্ট কৰিবলৈ একো অসুবিধা নহ'ব এতিয়া আহোঁ আমি ডকুমেণ্টেশ্যন যে ডকুমেণ্টেশ্যন কি কি লাগিব যে নেমু মানে এইটো হৈছে এটা এইটো ফ্ৰুটছ বা এনেকুৱা ভেজিটেবল টাইপতে পৰে গতিকে এইটো আপেৰাৰ পৰা আপোনালোকে এগ্ৰিকালচাৰেল ডিপাৰ্টমেণ্টৰ পৰা আপোনালোকে আৰ চি এম চি ল'ব লাগিব ৰেজিষ্ট্ৰেশ্যন কাম মেম্বাৰশ্বিপ চাৰ্টিফিকেট মানে ই পি চি আৰু আগতেও মই কৈছোঁ যে যেতিয়া আপুনি এক্সপৰ্টৰ কাম আৰম্ভ কৰে তেতিয়া মানে এক্সপৰ্ট ইম্পৰ্ট লাইচেঞ্চখন মেণ্ডেটৰী হয় মানে গোটেই চব মানে প্ৰডাক্টছৰ কাৰণে গতিকে এক্সপৰ্ট ইম্পৰ্ট লাইচেঞ্চ উলিয়াবৰ কাৰণে আপোনালোকৰ জি এছ টি লাগিব কোম্পেনী ফৰ্ম কৰিব লাগিব বা এডি ক'ড ৰেজিষ্টাৰ কৰিব লাগিব আপুনি যিটো প'ৰ্টেদি আপুনি বস্তুটো পঠায় আৰু এনেকৈ ষ্টেপ বাই ষ্টেপ কৰি আপুনি আই চিখন উলিয়াই লওক আৰু আমাৰ ইনষ্টিটিউটত আই ইচিখন উলিয়াই দিয়া হয় বা কি কি মানে কোম্পেনী ফৰ্ম কৰাৰ পৰাই ইনষ্টিটিউটত শিকোৱা হয় আপ টু এক্সপ'ৰ্টলৈকে গতিকে আপোনালোকে জইন কৰক জইন কৰি আপোনালোকে এনেকুৱা ধৰণৰ প্ৰডাক্ট বিলাক আগতেই মানে টাৰ্গেট কৰক গতিকে এনেকুৱা ধৰণৰ যিহেতু কাজিনেমু আমাৰ দম দম য'ত ত'ত পৰি থাকে বা এইটো কুৱালিটি ভাল বা এইটো এভেইলেবল হয় বা কম দামত কিনি আপুনি এক্সপৰ্ট মানে ইণ্টাৰনেশ্যনেল মাৰ্কেটত টাৰ্গেট কৰিব পাৰে অলৰেডি এইবিলাক কাণ্ট্ৰিলৈ এই ধৰণৰ নেমো গৈ আছে গতিকে এইটো এটা বহুত ইজি কথা মানে যে আপোনালোকৰ প্ৰডাক্ট এভেইলেবলটো বহুত মানে সহজ মানে সেইকাৰণে এই প্ৰডাক্টটো আম এক্সপৰ্ট কৰিবলৈ মেইন বেনিফিট কি কি আছে এইটো প্ৰডাক্টৰ কাৰণে আপোনাৰ এক্সপ'ৰ্ট পলিচি ফ্ৰী হয় গতিকে ডি বি কে আছে পইণ্ট ফাইভ পাৰ্চেণ্ট ৰ'ড টেপ আছে আপোনাৰ সুবিধা ৰ'দ টেপ আপুনি যিটো স্ক্ৰিপ্ট হিচাপত পায় বেনিফিট গভৰ্ণমেণ্টে দিয়ে এইটো গোটেইকেইটা এফ অ' বি ভেলুৰ ওপৰতে হয় গতিকে আপুনি যদি মানে দহ মানে পাঁচ লাখ টকাৰো আপুনি নেমু পঠায় তেতিয়াহ'লে আপোনাৰ থাৰ্টি পাৰ থ্ৰী পাৰ্চেণ্ট আপুনি ডাইৰেক্ট আপোনাৰ স্ক্ৰিপ্ট হিচাপত পাব আৰু সেইটো মই আগৰ ভিডিঅ'বিলাকত কৈছোঁ সেইটো অ'পেন মাৰ্কেটত বেচিব পাৰে আৰু তাৰপৰা আপুনি মেনিটেৰী ফাৰ্মত মানে সেইটো পইচাটো পাব পাৰে গতিকে চাওক গভমেণ্টেও এই প্ৰডাক্টবিলাক কেনেকৈ প্ৰম'শ্যন কৰিছে পলিচি ফ্ৰী হয় গতিকে ইয়াতে কোনো টেনশ্যন নাই পঠাবলৈ আৰু ডিউটি ড্ৰবেক আপুনি পইণ্ট ফাইভ পাৰ্চেণ্ট এইটো ইজিলি আপোনাৰ একাউণ্টত আহি যাব জি এছ টি আপোনাৰ নালাগে গতিকে এই বেনিফিটবিলাকো আছে এই প্ৰডাক্ট যেতিয়া আপুনি এক্সপৰ্ট কৰিব খোজে লিভিং চিপমেণ্ট আপোনাৰ কি কি ডকুমেণ্টছ লাগিব এতিয়া পি আই লাগিব পাৰ পাৰফৰ্মাৰ ইনভইচ কমাৰ্চিয়েল ইনভইচ আৰু পেকিং লিষ্ট বা এই গোটেইখিনি আমাৰ ছিষ্টেমত শিকোৱা হয় গতিকে আপোনালোকক বাৰে বাৰে কৈছোঁ যে এবাৰ ছিষ্টেমটো শিকি লওক আৰু পে'মেণ্টৰ কথা থাকে যিহেতু ইণ্টাৰনেশ্যনেল পে'মেণ্টৰ টাৰ্মবিলাক বেলেগ বা ডেলিভাৰীৰ টাৰ্মবিলাক বেলেগ হয় সেইখিনি কথা আপোনালোকে এটলিষ্ট জানিব লাগিব কাৰণ আপোনাক এফ অ' বি বুলি ক'লে যদি আপুনি বুজি নাপায় বা চি আই এফ বুলি ক'লে যদি বুজি নাপায় তেতিয়াহ'লে আপোনাক বায়েৰে আপোনাৰ পৰা বস্তু নল'ব কাৰণ আপোনাৰ সেইখিনিৰ ওপৰত ডেফটত নলেজ থকাটো দৰকাৰী মানে এক্সপৰ্টৰ আগতে গতিকে আহক আপোনালোকে এক্সপৰ্ট শিকক শিকি লৈ এনেকুৱা যিহেতু প্ৰডাক্ট লেমনটো যিহেতু কাজিনেমু আমাৰ অসমত এভেইলেবল আছে সেইটো প্ৰডাক্টৰ ওপৰত আপোনালোকে আগতে মাৰ্কেট ৰিচাৰ্চ কৰি যে কোন কোন কাণ্ট্ৰিত টাৰ্গেট কৰিব বায়াৰ চাই নেক্সট ইয়েৰ কাৰণে আপোনালোকে প্লানিং কৰিব পাৰে কাৰণ এইটো প্ৰডাক্ট আমাৰ ইয়াত এভেইলেবল আছে এতিয়া আজি ভিডিঅ'টোৰ পৰা মানে লেমনৰ ওপৰত গম পালে যে লেমন কোন কোন কাণ্ট্ৰিলে এক্সপৰ্ট হৈ থাকে বা কিমান কিমান পৰিমাণৰ হৈ থাকে বা ইণ্টাৰনেশ্যনেল বা ৱৰ্ল্ডত এইটো ডিমাণ্ড কিমান আছে সেইখিনিৰ ওপৰত ডকুমেণ্টেশ্যন কি এই গোটেইখিনিৰ ওপৰত গম পালে এতিয়া আজি ভিডিঅ'টোৰ পৰা লেমনৰ ওপৰত গম পাম Thank you. Thank you for watching this video.